Hello students of class 10, welcome to Broadway's Education Care. This is part 2 of the series of the chapter Polynomials. I really hope that tumi yar agor video to sai ahisa because ami step by step concept bur build kori goi aso aru eta video skip kora is like starting a Netflix series from season 2. Yar agor video to link tumi description ot pai jaba so jodi swa nai tene hole hey video to ebar sai concept khini clear kori lua and then come right back. Aru jodi tumi hey video to saisa then let's continue. এতিয়া আহি পালো আমি most important topic from chapter 2 হেতু হৈছে relationship between the coefficients and the zeros of a polynomial. এটো বস্তু আমি quadratic polynomial আৰু cubic polynomial দুইটাৰ কাৰণে শিকিম। তোমালোকৰ NCERT যিকিটা নতুন এডিশন আছে সেইকিটাত cubic polynomialৰ relationship between zeros and coefficients to নাই। বাট তথাপিও মই তোমালোকক শিকাই দিম কাৰণ তোমালোকৰ যিমানখিনি SEBA ষ্টুডেন্ট আছে তোমালোকৰ বুকত এখিনি টপিক আছে। বুকত নাথাকিলেও তোমালোকে এখিনি জানাটো দৰকাৰ। ঠিক আছে? So, এতিয়া হাত আমি চাও relationship between zeros and coefficient of a polynomial. যে আমি যে যিকোনো ধৰণৰ polynomial আছিল সে x square minus 3x plus 2 এটো যে polynomial আছিল এই polynomial টোত যেতিয়া মই ফ্যাক্টৰাইজ কৰিছিলো মই ফ্যাক্টৰস কি পাইছিলো ইয়াৰ ফ্যাক্টৰস পাইছিলো মই x minus 2 and x minus 1 এই দুটা ফ্যাক্টৰ পাইছিলো এই দুটা ফ্যাক্টৰক মই যেতিয়া 0 ৰ লগত ইকুৱেট কৰিছিলো তেতিয়া মই x equal to 2 and x equal to 1 পাইছিলো হয়নে সো মই এই দুটা आंसर পাইছিলো সো these are the zeros of the polynomial এটা এই zeros দুটাৰ coefficients খিনিৰ লগত কিবা ৰিলেচন আছে নেকি সোৱা ইয়াতে coefficient একো নাই মানে কি আছে 1 আছে ইয়াতে আছে coefficient 3 আৰু ইয়াতে আছে লাষ্ট আমাৰ constant term তো সোৱা এটা বস্তু যে যেতিয়া আমি zeros কিটা এড কৰো zeros কিটা যেতিয়া আমি এড কৰো 2 + 1 কিমান পাম 3 পাম সেই 3 টো আমাৰ হৈ যায় x or coefficient আৰু এটা বস্তু আছে মই এটা বস্তু অলপ পিছত বুজাই আছো এটা জাস্ট মই এটা ওভাৰঅল আইডিয়া তোমালোকক দি আছো যে যেতিয়া আমি zeros দুটা এড কৰো তেতিয়া আমি পাও x or coefficient টো আৰু zeros দুটা যেতিয়া মাল্টিপ্লাই কৰিম 2 1 যা 2 তেতিয়া পাই যাও আমি কনস্ট্যান্ট টার্ম টো সো এনেকে আমি রিলেশনশিপ বিটুইন zeros and coefficients ডিফাইন কৰিব পাৰো সো এটা আহা আমি প্ৰপাৰলি চাও এটো বস্তু কি হয় একচুয়ালি তো সোৱা if ax square plus bx plus c is a quadratic polynomial such that alpha and beta are the zeros of the polynomial, then the relationship between the zeros and coefficients is given by this. Sum of the zeros, মানে যদি মই যিটা 0 পাও সেইটা যদি এড কৰো রিলেশনশিপ টু হ'ব minus b by a. b মানে কি আছিল b মানে আছিল the coefficient of x আৰু a মানে আছিল coefficient of x square. কিন্তু মনত ৰাখিবা ইয়াতে এডাল মাইনাস সাইন আহি আছে দে সো sum of the zeros is always equal to minus coefficient of x divided by coefficient of x square তোমালোকে যিকোনো পলিনোমিয়ালত সদায় পাবা এটো বস্তু ঠিক আছে and then product of the zeros তো zeros কিটা যদি মাল্টিপ্লাই কৰা তেতিয়া কি হ'ব c by a c মানে কি আছিল c মানে আছিল কনস্ট্যান্ট টার্ম টো আৰু a মানে তো এগেইন coefficient of x square আছিল ঠিক আছে সো আমি যেতিয়া sum of the zeros কৰো তেতিয়া আমি minus b by a পাও মানে minus coefficient of x divided by coefficient of x square আৰু যেতিয়া আমি product of zeros কৰো তেতিয়া আমি constant term divided by coefficient of x square পাম ঠিক আছে ওকে এতিয়া হেটো আছিল theoretical part এতিয়া আমি actual questionত হেটো ইমপ্লিমেন্ট কৰি চাও আৰু আমি ভেৰিফাই কৰি চাও এবাৰ ৰিলেশনশিপ টো ঠিক আছে তো সোৱা factorize x square minus 2x minus 8 and verify the relationship between the zeros and coefficient so এনেকুৱা টাইপৰ কোৱেশ্চন তোমালোকৰ এক্সামত আহিব পাৰে দে সো ভালদৰে চাবা তোমালোকে এটো সো ফাৰ্স্টতে আছে factorize তো ঠিক আছে আমি factorize টো কৰি লও x square minus 2x minus 8 মত আছে তোমালোকৰ মিডল টার্ম ফ্যাক্টৰাইজেশন কি কৰিম আমি মাজৰ জাগাখিনি এৰি দিম লাষ্টত লিখি দিম -8 লাষ্টত যেটো সিম্বল থাকে মাজতো এক্স্যাক্টলি সেম সিম্বলে হ'ব হদায় সো 8 ৰ কোন দুটা ফ্যাক্টৰছৰ পৰা আমি 2 পাব পাৰো 8 মানে হল 4 into 2 আৰু 4 - 2 মানে 2 so this is 4x minus 2x so x square minus 4x plus 2x minus 8 so x to common লবা থাকি যাব x minus 4 2 common লবা থাকি যাব x minus 4 আৰু x minus 4 টো যদি common লোৱা তোমাৰ লগত থাকি যাব x plus 2 so আমি ফ্যাক্টৰাইজ কৰিব পাৰিলো ৰাইট এটা সোৱা এটা আমি zeros of the polynomial লাগে আমাক so আমি কি কৰিম let x minus 4 x plus 2 is equal to 0 so therefore either x minus 4 equal to 0 or x plus 2 equal to 0
আচ্ছা তোমালোকে জানা নাই আমি যে কোৱাড্ৰেটিক ইকুৱেশ্যন হওক বা এনেকুৱা টাইপৰ পলিনমিয়েল যেতিয়া ফেক্টৰাইজ কৰোঁ তাৰপিছত জিৰ' লগত যেতিয়া ইকুৱেট কৰোঁ কৰি পেলাই আমি কিয় লিখোঁ যে আইদাৰ এইটো ইকুৱেল টু 0 হ'ব সেইটো ইকুৱেল টু 0 হ'ব তাৰ লজিকটো মই পটককৈ তোমালোকক বুজাই দিওঁ চোৱা তাৰ লজিকটো হ'ল এইটো চোৱা যে চে এক্স আৰু ৱাই তুমি মাল্টিপ্লাই কৰি আছা আৰু এনচাৰ পাইছা 0 চ' কেনেকুৱা কেছত প্ৰডাক্ট অফ টু নাম্বাৰ্ছ কেন বি ইকুৱেল টু 0 চ' দুটা নাম্বাৰৰ প্ৰডাক্ট 0 কেতিয়া হ'ব যদিহে তুমি 0 লগত মাল্টিপ্লাই কৰি আছা চ' যদি এক্সৰ ভেলুটো আমি 0 পাওঁ তেতিয়াহ'লে 0 ইনটু ৱাই ষ্টিল 0 পাবা যদিহে আমি ৱাই ভেলুটো 0 পাম তেতিয়া এক্স ইনটু 0 ইজ এগেইন ইকুৱেল টু 0 বাট ইয়াতে যেতিয়া আছে এজ এ ফেক্টৰ আমিতো গম নাপাওঁ কোনটো 0 হয় চ' সেইকাৰণে আমি কি কৰোঁ আমি এজিউম কৰোঁ যে আইদাৰ এক্স ইকুৱেল টু 0 অৰ ৱাই ইকুৱেল টু 0 কোনোবা এটাতো 0 হ'ব আৰু 0ৰ লগত ইকুৱেট কৰি দিয়াৰ লগে লগে আমি এই ভেলুটো পাই যাওঁ চ' এতিয়া চোৱা এক্স মাইনাছ 4 মাল্টিপ্লাইড বাই x minus 4 multiplied by x plus 2 equal to 0 তাৰমানে এই দুটাৰ ভিতৰত কোনবা এটাতো 0 হ'ব সেইকাৰণেহে তোমালোকে আনসাৰ 0 পাই আছা ৰাইট সো এটো আছিল the logic behind this rule I hope তোমালোকে বুজি পাইছা আৰু এটা বস্তু মনত ৰাখিবা ম্যাথমেটিক্সত লজিক ইজ ভেৰি ইম্পৰ্টেন্ট কিমান লজিকেলি এণ্ড উইথ ৰিজনিং তোমালোকে এটা বস্তু এক্সপ্লেইন কৰিব পাৰা হেতুৰ ওপৰত ডিপেন্ড কৰি কিমান জলদি তোমালোকৰ কনসেপ্টটো ক্লিয়াৰ হ'ব আৰু তোমালোকে কিমান জলদি বেলেগক সেই কনসেপ্টটো বুজাব পাৰিবা ঠিক আছে ওকে সো x minus 4 equal to 0 পালো or x equal to so x minus 4 equal to 0 পালো or x plus 2 equal to 0 পাইছো so x equal to হ'ব কিমান 4 or x equal to হ'ব কিমান minus 2 তাৰমানে these are the zeros of the polynomial তাৰ কাৰণে therefore আমি লিখিব পাৰিম নে যে alpha equal to 4 and beta equal to minus 2 কাৰণ আছিল না আমাৰ যদি পলিনোমিয়েলটো ax square plus bx plus c হয় তেনেহলে the zeros will be denoted by alpha and beta right এতিয়া চোৱা এতিয়া আমি ভেৰিফাই কৰিম দে সো মই এটা লিখি দিও ভেৰিফিকেশন সো আইদা ভেৰিফিকেশনটো কেনেকৈ কৰিম সো ভেৰিফিকেশন মতে ফাৰ্ষ্টতে আমাৰ কি আছিল sum of the zeros so sum of the zeros মানে কি আছিল sum of zeros মানে আছিল -b by a right so alpha কিমান পাইছো আমি alpha পাইছো আমি 4 beta কিমান পাইছো আমি beta পাইছো আমি -2 which is equal to এতিয়া চোৱা মাইনাস সাইনটো তো অলৰেডি আছিল না what is b b মানে আছিল coefficient of x মেইন কোৱেশ্চনত আমাৰ কি আছিল মেইন কোৱেশ্চনত আছিল আমাৰ -2 right so minus dal already আগৰ পৰা আছে and then coefficient of x মানে আছিল b আৰু b মানে আছিল -2 divided by a মানে কি a মানে আছিল coefficient of x square ইয়াতে একো নাই মানে কি আছে 1 আছে so this is 1 so এতিয়া আমি এখিনি সিম্পলিফাই কৰাৰ পিছত দুইটা সাইডত যদি ইকুৱেল ভ্যালুজ পাও তাৰ মানে আমাৰ ভেৰিফিকেশনটো হৈ গৈছে বা আমাৰ সলিউশন খিনি কাৰেক্ট আছে এতিয়া চোৱা this is 4 plus a minus 2 ওপৰত হৈ যাব কিমান minus minus plus 2 divided by 1 so 4 minus 2 মানে হল 2 and 2 divided by 1 মানে হল 2 তো চোৱা আমাৰ দুইটা সাইড ইকুৱেল ওলাইছে that means আমাৰ ভেৰিফিকেশনটো হৈ গৈছে next আমি চাও product of zeros so alpha beta is equal to c by a আছিল so alpha পাইছো কিমান 4 and beta পাইছো আমি -2 তো চোৱা and then c মানে কি আছিল c মানে আছিল আমাৰ constant term তো কি আছে আমাৰ ইয়াতে আমাৰ constant term আছে -8 so constant term আছে -8 divided by coefficient of x square আমি 1 পাইছো so এটো পাম আমি 4 to the -8 and -8 by 1 is again -8 তো চোৱা আমাৰ sum of the zeros and product of the zeros দুইটাই আমাৰ ভেৰিফাই হৈছে তাৰ মানে আমাৰ সলিউশনটো কাৰেক্ট আছে বুজি পাইছা নে তোমালোকে সো ফাৰ্ষ্টতে কি কৰিছো মিডল টাৰ্ম ফ্যাক্টৰাইজ কৰিছো x ৰ ভ্যালু উলাইছো and then আমি যেটো ভেৰিফিকেশন আছিল আমাৰ sum of the zeros and product of the zeros আমি তাত ভ্যালু খিনি পুট কৰি জাস্ট সিম্পলিফাই কৰিছো আই হোপ তোমালোকে এটো বুজি পাইছা এতিয়া আমি এটো ৰিলেটেড আৰু কেইটামান কোৱেশ্চনছ প্ৰেক্টিস কৰো ঠিক আছে যিটা আমাৰ NCERT কোৱেশ্চনছ হয় so factorize 3x square minus 4 minus x minus 4 and verify the relationship between zeros and coefficient chalo yato ami same korim first ote ki likhim 3x square minus x minus 4 so etu moi likhibo parim 3x square minus ax tuk moi split koribo lage in two parts and then minus 4 last ot minus sign ase so majotu minus sign e hobo then ki asil then asil amar first and last number to multiply kora first number ase 3 last number আছে 4 4 3 যা কিমান পাম আমি 4 3 যা পাম আমি 12 ৰ কোন কিটা ফ্যাক্টৰছৰ পৰা 1 আহিব obviously 4 আৰু 3 পৰা আহিব হয় না
So 4x minus 3x. তোমালোকৰ যদি মিডল টাৰ্ম ফেক্টৰাইজেশ্যনত ডাউট আছে প্লিজ মোৰ ক্লাছ 9 ৰ সিৰিজটোৰ পৰা মিডল টাৰ্ম ফেক্টৰাইজেশ্যনৰ ভিডিওটো এবাৰ চাই ল'বা দেই এতিয়া কৰিম আমি ব্ৰেকেট ৰিমুভ সো এটো হৈ যাব -4x + 3x - 4 সো ইয়াৰ পৰা কি কমন ল'ব পাৰিম আমি x কমন ল'ব পাৰিম থাকি যাব কি 3x - 4 আৰু ইয়াৰ পৰা আমি 1 কমন ল'ব পাৰিম থাকি যাব 3x - 4 so this is 3x - 4 আৰু ইয়াৰ পৰা আমি x + 1 পাই যাম আমি ঠিক আছে so let 3x - 4 multiplied by x + 1 is equal to 0 therefore 3x - 4 equal to 0 or x + 1 equal to 0 so তাৰ পৰা আমি x ৰ ভ্যালু পাম x equal to 4/3 or ইয়াতে আমি পাম x equal to -1 so আমি x ৰ ভ্যালুস কিটা পাই গলো বেসিক্যালি আমি zeros of this polynomial পাই গলো so এতিয়া কি কৰিম therefore alpha equal to 4/3 and beta equal to -1 right এতিয়া কৰিম আমি verification এতিয়া verificationত সবা first আছিল কি sum of the zeros মানে alpha plus beta and alpha plus beta equal to কি আছিল alpha plus beta equal to আছিল -b/a correct so alpha value পাইছো আমি 4/3 আৰু beta value পাইছো আমি -1 equal to আমাৰ ইকুৱেশনৰ কাৰণে কি আছিল -b b মানে কি আছে আমাৰ b ৰ ভ্যালু কি আছে b ৰ ভ্যালু আছে আমাৰ -1 because x ৰ কোএফিচিয়েন্ট আছে -1 correct so this is -1 divided by a মানে হল x square ৰ কোএফিচিয়েন্ট x square ৰ কোএফিচিয়েন্ট আছে আমাৰ 3 so this is 4/3 - 1 is equal to 1/3 এতিয়া সো ইয়াতে পাইছো 3 this is 4 - 3 equal to 1/3 আৰু 4 - 3 মানে হল 1 so আমি both sideত পাই গৈছো 1/3 equal to 1/3 I hope তোমালোকে বুজি পাইছা এটো next আছে আমাৰ product of 0 so alpha beta is equal to c/a alpha মানে আছিল 4/3 beta মানে আছে -1 which is equal to c/a c মানে কি আছিল c মানে আছিল constant term to c মানে আছিল constant term so constant term আছে আমাৰ -4 আৰু coefficient of x square আছে 3 আৰু এটো 4/3 into -1 মানে কি হ'ব -4/3 which is equal to -4/3 so আমাৰ sum of the zero verify হৈছে আৰু product of the zero verify হৈ গল because দুইটা সাইডতে ভ্যালু আমি ইকুয়াল পাইছো বুজি পাইছা না তোমালোকে so চলো আমি আৰু এটা কোৱেশ্চন চাও এটো কোৱেশ্চন কি আছে দুটা টার্ম আছে হেকানে এই কোৱেশ্চনটো মই লৈছো so factorize 4u square plus 8u and verify the relationship between zeros and coefficient তো সোয়া এটো বস্তু এটো কোৱেশ্চনৰ আগতে কারেক্টলি কৰি দিয়া আগতে মই এটো দেখাই দিও ষ্টুডেন্টে ভুল কি কৰে so তোমালোকে কি কৰা 4u square plus 8u কৰি লোৱা কৰি পেলাই তাৰ পৰা 4u কমন লৈ লবা থাকি যাব u plus 2 এটো যেটা ইকুৱেল টু 0 কৰা তোমালোকে কি কৰা u plus 2 equal to 0/4u কৰি দিয়া তাৰ মানে u plus 2 equal to 0 পাই যোৱা তাৰ মানে u equal to -2 হৈ যায় right but then this will be very wrong because it's a quadratic equation right because ইয়াৰ highest power কিমান আছে 2 আছে so it's a quadratic polynomial so যদি হে quadratic polynomial হয় so আমি graphical representationত পাইছো যে quadratic polynomialৰ কেইটা আনসাৰ ওলাব দুটা আনসাৰ ওলাব so তুমি দুটা আনসাৰ ওলাব লাগিব ইয়াতে ঠিক আছে so এইকাৰণে এতিয়া চোৱা properly কেনেকৈ আমি এটা কৰো ফাৰ্স্ট কথাটো ইয়াতে লিখিলো তুমি 4u square plus 8u ইয়াতে c টার্মটো আছে বা কনস্ট্যান্ট টার্মটো আছে নেকি নাই সো যদি না থাকে আমি কি কৰিম আমি ইয়াতে +0 বুলি এজিউম কৰি লম যেটো একো নাই আমাৰ লগত কনস্ট্যান্ট টার্ম হয়নে এতিয়া সোয়া এতিয়া কি কৰিম এটা নরমালি 4 আৰু u কমন লম থাকি যাব আমাৰ u + 8 সরি থাকি যাব আমাৰ u + 2 ঠিক আছে সো এতিয়া কি কৰিম আমি let 4u into u plus 2 equal to 0 এতিয়া 4u to একেলগে আমি হেতু সাইডত লৈ যাব নোৱাৰো because u to এটা ভেৰিয়েবল হয় হয়নে সো এই কাৰণে আমি কি কৰিম আমি নরমালি লিখিম যে 4 into u plus 2 is equal to 0 আহি আছে তাৰ মানে this is a quantity this is a quantity and this is a quantity এই তিনটা quantity multiply কৰাৰ পিছত তুমি आंसर 0 পাই আছা তাৰ মানে কি one of them must be equal to 0 কোনবা এটা তো ইয়াৰ মাজত 0 হ'ব হেকাৰণে आंसर 0 আহি আছে can 4 be equal to 0 4 ৰ ভ্যালু 0 ইকুয়াল হ'ব পাৰে নেকি কেতিয়াও নোৱাৰে তাৰ মানে আমাৰ হাতৰ অপচন কি থাকিল আমাৰ হাতৰ অপচন থাকিল u আৰু u + 2 so therefore u equal to 0 or
u plus 2 equal to 0. তো চোৱা আমাক দুটা এনসাৰ লগা আছিল ন আৰু আমি দুটা এনসাৰ পাইছো এটা পাইছো 0 আৰু এটা পাইছো -2 এতিয়া হা আমি কৰো ভেৰিফিকেশন তাত লিখিলো therefore alpha equal to 0 and beta equal to -2 ঠিক আছে সো এটা চোৱা ফার্স্ট আছিল আমাৰ কি sum of the zeros তাৰ মানে alpha plus beta which is equal to -b by a so আমাৰ লগত alpha কিমান আছে আমাৰ লগত alpha আছে 0 আৰু beta কিমান আছে beta আছে -2 which is equal to minus b b মানে কি আছিল b মানে আছিল coefficient of u বা coefficient of x বা middle term টোৰ coefficient ইয়াতে কি আছে 8 so ইয়াতে লিখি দিম -8 minus the already আগৰ পৰা আছে দে ফৰ্মুলাটোত and then a মানে আছিল coefficient of x square বা আমাৰ এইটো কোৱেশ্চনৰ কাৰণে coefficient of u square হ'ব so 0 plus -2 which will be -2 only which is equal to -8/4 -8/4 মানে কি again -2 so আমাৰ sum of the zeros to verify হৈ গৈছে so এতিয়া কৰো আমি number 2 which is product of the zeros so alpha into beta মানে কি আছিল c by a so alpha value পাইছো 0 multiplied by -2 equal to c মানে আছিল constant term আৰু আমি constant term টো ইয়াতে একো নাছিল কাৰণে আমি নিজে 0 লিখি লৈছিলো so 0 divided by 4 so 0 multiplied by -2 will be 0 and 0 divided by 4 will be 0 so our product of the zeros to verify হৈ গল so sum of the zeros verify হল product of the zero verify হৈ গল so বুজি পাইছা না তোমালোকে so question যদি অলপমান চেঞ্জ কৰি দিয়ে কনফিউজ নহবা rules হবৰে কাৰণে কি হয় সেম হয় so এতিয়া আমি লাষ্ট এটা কোৱেশ্চন কৰো আৰু তাৰ পিছত আমি সাম যে ৰিলেশনশিপ বিটুইন zeros and coefficient of cubic polynomial ঠিক আছে so এটো আছে t square minus 15 so t square minus 15 equal to 0 এটা কি কৰা যাব so t square ইয়াতে একোই নাই ন কৰিব কাৰণে না কমন লব কাৰণে কিবা আছে না কি so t square equal to positive 15 হ'ব so t equal to root over 15 হয়নে but যদি এটো quadratic হয় we need two answers ইয়াৰে এটা answer ক'ত আছে ইয়াৰে এটা answer ইয়াতে আছে যোৱা যেতিয়া তোমালোকে square root দিবা square root দিলে তোমালোকে সদায় positive value যে হ'ব লাগিব কি গ্যাৰান্টি আছে নেগেটিভটো হ'ব পাৰে so আমি হি কাৰণে প্লাস মাইনাস দিব লাগে সদায় হেতু বস্তু নাপাহৰিবা দে যেতিয়া তোমালোকে quadratic equation chapter 2 কৰিবা তাতো তোমালোকে এই প্লাস মাইনাস দিয়াটো বহুত ইম্পৰ্টেন্ট কিয় প্লাস মাইনাস দিব লাগে হেতু চাই লয় এবাৰ আচ্ছা মই যদি তোমালোকক সুধো যে স্কয়াৰ ৰুট অফ 4 কি হ'ব তোমালোকে ডাইৰেক্টলি কৈ দিবা যে স্কয়াৰ ৰুট অফ 4 মানে তো 2 হ'ব মই যদি সুধো কিয় 2 হ'ব তোমালোকে কবা যে 2 multiplied by 2 is equal to 4 that means 2 square is equal to 4 হেকাৰণে স্কয়াৰ ৰুট অফ 4 মানে 2 পাবা ৰাইট বাট দেন আৰু এটা নাম্বাৰ আছে যাক স্কয়াৰ কৰিলে তুমি 4 পাবা হেতু হল -2 because -2 into -2 is again 2 to the 4 minus minus plus so -2 square is also equal to 4 the square root of 4 can be -2 also so he karone ami ki koru yate plus -2 boli likho amar answer to mon thakibo tomolokor so eto bostu tomaloke ekdom napahoriba de so t equal to plus minus root over 15 so therefore alpha equal to root over 15 hobo or beta equal to minus root over 15 hobo so t value eta paisu root over 15 eta paisu minus root over 15 so etute hobo amar alpha aru beta value so therefore eta jodi moi verification koru acha eta bostu so yak moi olopman hojai likhim ha so this is t square middle term to ki thakibo lage t thakibo lage hoyna hetu to amar logot nai so moi eto plus 0t minus 15 is equal to 0 likhi loisu thik ase 0 into t 0 hoy jabo so eko problem nai so number 1 ami koru sum of the zeros so sum of the zeros ki asil minus b by a so alpha paisu root over 15 aru beta paisu minus root over 15 which is equal to minus b by a minus b value ki asil b mane asil coefficient of the middle term which is 0 divided by a mane ki asil coefficient of square term mane x square term etu ase yate 1 to so plus root 15 minus plus minus minus root 15 equal to 0 এইটো ক্যান্সেল গৈ কি থাকি যাব 0 so 0 equal to 0 তো sum of the zeros আমাৰ ভেৰিফাই হৈ গল এটা আমি কৰো product of the zeros চাও so product of the zeros is equal to c by a
So product কি আছিল alpha কি আছিল alpha আছিল root over 15 multiplied by beta আছিল minus root over 15 is equal to c by a c মানে কি আছিল minus 15 divided by a মানে আছে 1 তো so plus এ minus এ minus root 15 into root 15 কিমান পাম 15 আৰু minus 15 by 1 is also 15 so আমাৰ product of the zero verify হৈ গল so এনেকে আমি quadratic polynomial or relationship between zeros and coefficients verify কৰিব পাৰো তোমালোকে বুজি পাইছা I hope তোমালোকে বুজি পাইছা কিবা যদি ডাউট থাকে মোক কমেন্ট সেকশনত জনাবলৈ নাপাহৰিবা কিবা পাৰ্টিকুলাৰ স্টেপ যদি তোমালোকে বুজি পোৱা নাই তেনেহলে প্লিজ মোক কমেন্ট সেকশনত জনাবা and I will see you in the next video. If you are still here, then you are not just surviving math, you are learning it. Drop any emoji in the comment section যদি তুমি আজি ভিডিওটোৰ পৰা কিবা শিকিবলৈ পাৰিছা আৰু এই ভিডিওটো তোমাৰ ক্লাসমেট বা ফ্ৰেণ্ডক শেয়াৰ কৰিবলৈ নাপাহৰিবা যোনে মেথছত ষ্ট্ৰাগল কৰি আছে and I will see you in the next one.